মই এতিয়া উপস্থিত আছো নলবাৰী জিলাৰ 31 নম্বৰ ৰাষ্ট্ৰীয় পথৰ মই নোনানৰ পাৰত উপস্থিত আছো নলবাৰী জিলাৰ সীমান্তৱৰ্তী নোনানৰ পাৰত মই দেখুৱাবলৈ চেষ্টা কৰিছোঁ দেখিবলৈ পাইছে এখন এখন বাছ আৰু ইয়াত কোনো আচলতে সামাজিক দূৰত্ব মানি চলা হোৱা নাই তেওঁলোকে যি সামাজিক দূৰত্ব থাকে সেই সামাজিক দূৰত্ব মানি চলা হোৱা নাই ক'ৰ পৰা আহিছে আপোনালোকে ডুংমিছহি পৰা আপোনালোকে এনেকৈ কিয় বহিছে সামাজিক দূৰত্ব কিয় মানি চলা নাই একটু আমাৰ ইয়াতো আপোনালোকে একেলগে বহিছে একেলগেতো বহিব নোৱাৰে আপোনালোকে তো আমি কি কৰিম দুটা ছিট मंत्री महोदय प्रतिश्रुति सामाजिक दूरत्व बजाय राखी आसलते लोक विभिन्न स्थान प्रेरण कर मंत्री महोदय आम माननीय मंत्री महोदय परिवहन मंत्री चंद्रमोहन पाटरीदेवक देखाई और एनेकने आसलते लोक लैसे इतना क्या नीति नियम मानि चला हुआ ना सामाजिक दूरत्व कानि चला हुआ ना एने आसलते लोक लैसे और इं देखने पासे नलबारी दृश्य कले जा धुबुरी धुबुरी लगे निश्चय श्रमिक कम करे किंतु जी परिवहन विभाग आसे कोनो धरण नीति नियम मानि चला हुआ ना और एने लोक लिया पर इतना आरक्षी विषयास आम आरक्षी विषयास जानवे विचार व्यवस्था ग्रहण कर आसलते ये गाड़ी समूह क्षेत्र कि व्यवस्था ग्रहण कर देखने पासे इतना कौन मैं उल्लेख करोधरण जी सामाजिक दूरत मानव लगे सामाजिक दूरत कौन मानि ला हुआ ना गति के परिवहन मंत्री आम देख চেষ্টা কৰিছো পৰিবহন মন্ত্ৰী মহোদয় আপুনি এবাৰ প্ৰত্যক্ষ কৰক এখন বাছত আচলতে 50-60 জনৰ ওপৰ লোক এনেধৰণে অহা পৰিলক্ষিত হৈছে আমি সমগ্ৰ পৰিৱেশ দেখুৱাইছো আমি পৰিৱেশ দেখুৱাবলৈ চেষ্টা কৰিছো ইয়াত চালকৰ আপুনি দাদা অকণমান মাত দিব কিমানজন আছে আপোনাৰ মানুহ আমাৰতো হিচাপত 30 জন আহিছে আপোনালোকে কোনো সামাজিক দূৰত্ব মানি চলা নাই কিয় হোৱা নাই এইটো আমিতো কৈছো তেওঁলোকে মানা নাই ভুলটো সুধরণই নাই না আপনি আপনি একজন গাড়ির পরিচালক আপনার কি এখানে ন্যূনতম জ্ঞান নাই হ্যাঁ এটা পুলিশে এটা হয় পরিবহন মন্ত্রী মহোদয় আপনি এবার প্রত্যক্ষ করক আসলে স্বাস্থ্য বিভাগের যে সকল কর্মচারী আছে তেওলোক সমস্যাত পড়িছে কারণ যথেষ্ট লোক আহিছে ইয়াত আরক্ষীও আছে আরক্ষীয়ে কি ব্যবস্থা গ্রহণ করে হ্যাঁ যথেষ্ট লক্ষণীয় হব কিন্তু এটা কথা ঠিক যে পরিবহন মন্ত্রী মহোদয়ে যে প্রতিশ্রুতি প্রদান করেছিল যে লোকসকলক সামাজিক দূরত্ব বজায় রাখি বিভিন্ন ঠাইলে লৈ যাব কিন্তু সামাজিক দূরত্ব মানি চলা হওয়া নাই আমি গোটেই পরিবেশ দেখাইছো আমি পোনপটীয়াভাবে দেখাবলৈ চেষ্টা করছো এনে ধরনের আসলে বাসসমূহ বর্তমান পর্যন্ত রাখি থৈ দিয়া আছে ইতিমধ্যে উল্লেখ করেছে এখন গাড়ীত 40 জনতকৈ অধিক লোক ইয়াত আছে আর সেই লোকসকলে আসলে যথেষ্ট যে দূরত্ব সামাজিক দূরত্ব মানি চলিব লাগে সেই সামাজিক দূরত্ব মানি চলা নাই আমি পরবর্তী পর্যায়ত আকৌ পোনপটীয়া সম্প্রচালনে যাবলৈ চেষ্টা করিম কিন্তু এটা কথা ব্রজেন তালুকদার আপনাদের ধন্যবাদ থাকিল আর নলবাৰীত এটা বিপরীত দৃশ্য দেখিবলৈ পোৱা গল কোনো সামাজিক দূরত্ব মানি চলা নাই তেওঁলোকে আৰু এইদৰে নলবাৰীৰ পৰা এইদৰে দেখিবলৈ পোৱা গল ধুবুৰীলৈ ৰাওনা হৈছে একাংশ লোক কিন্তু তাত কোনো ধৰণৰ বাছত কিন্তু তাত কোনো ধৰণৰ সামাজিক দূরত্ব মানি চলা দেখিবলৈ পোৱা নগল।